আহকচোন, আজি আমি তিনিচুকীয়া জিলাখনৰ বিষয়ে জানিবলৈ চেষ্টা কৰোঁ। অসমৰ একেবাৰে পূব প্ৰান্তৰৰ এখন জিলা, যিখন জিলা ইতিহাস প্ৰসিদ্ধই নহয়, সৌন্দৰ্য তথা বহু জাতি জনগোষ্ঠীৰো মিলনভূমি, যি মিলনৰ সুৰে সমগ্ৰ এছিয়া মহাদেশকে মোহাচ্ছন্ন কৰি তুলিছে। সৌন্দৰ্যৰ সেউজ জলিচা অৰুণাচল প্ৰদেশৰ পাটদেশত অৱস্থিত এই জিলাখনেই হৈছে তিনিচুকীয়া জিলা। তিনিচুকীয়া জিলাখন পূৰ্বতে ডিব্ৰুগড় জিলাৰ অন্তৰ্ভুক্ত আছিল। 1999 চনৰ 1 অক্টোবৰ তাৰিখে তিনিচুকীয়া জিলাখন ডিব্ৰুগড় জিলাৰ পৰা বিভক্ত কৰি এখন সুকীয়া জিলা হিচাপে গঠন কৰা হয়। ব্ৰহ্মপুত্ৰ নদীৰ দক্ষিণপৰীয়া এই জিলাখনৰ সদৰ তিনিচুকীয়া। প্ৰশাসনিক সুবিধাৰ বাবে তিনিচুকীয়া, শদিয়া আৰু মাৰ্ঘেৰিটা এই তিনিটা মহকুমাত বিভক্ত কৰা হৈছে। জিলাখনৰ উত্তৰে আছে ব্ৰহ্মপুত্ৰ নদী, উত্তৰ পূব দক্ষিণ দিশে অৰুণাচল প্ৰদেশ আৰু পশ্চিমে ডিব্ৰুগড় জিলা। অসমত আহোম ৰাজত্বৰ মাজভাগত তিনিচুকীয়া জিলা আৰু ডিব্ৰুগড় জিলা সামৰি মটক ৰাজ্য গঠন হৈছিল। সৰ্বানন্দ সিংহ আছিল প্ৰথম মটক ৰজা। গুইজান নদীৰ পাৰত অৱস্থিত ৰঙাগড়াত এই ৰাজ্যৰ প্ৰথম ৰাজধানী স্থাপন হৈছিল। পিছলৈ আহোম সৈন্যক পৰাস্ত কৰি সৰ্বানন্দ সিংহই বেংমৰাত ৰাজধানী স্থাপন কৰি মন্ত্ৰী গোপীনাথ বৰবৰুৱাৰ সহায়ত ইয়াত এখন নতুন নগৰ নিৰ্মাণ কৰে। তেওঁলোকে ইয়াত এটা তিনিকুণীয়া পুখুৰী খন্দায়। পাছলৈ 1884 চনত তিনিকুণীয়া পুখুৰীৰ ওচৰতে ৰেল ষ্টেচন পতা হয়। ৰজা সৰ্বানন্দই চাউল খোৱা পুখুৰী, কদমনি, দা ধোৱা, মাহ ধোৱা, ন পুখুৰী, ৰূপহী পুখুৰী আদি কেইবাটাও পুখুৰী খন্দোৱাৰ উপৰি গোধা বৰবৰুৱা, ৰঙাগড়া পথ, ৰাজগড় পথ, হাতিয়ালি পথ আদি নিৰ্মাণ কৰিছিল। অসম বিখ্যাত চাহ গছ 1823 চনত তিনিচুকীয়া জিলাৰ শদিয়াত আৱিষ্কৃত হৈছিল আৰু 1876 চনত কয়লাৰ ৰাণী ৰূপে খ্যাত মাৰ্ঘেৰিটা আৰু লিডুত কয়লাৰ ভাণ্ডাৰ আৱিষ্কৃত হৈছিল। ডিগবৈ প্ৰথমটো তেল শোধনাগাৰ 1901 চনত ডিগবৈতে স্থাপিত হৈছিল। এই ডিগবৈতে এছিয়াৰ সৰ্বপ্ৰথম ব্যৱসায় ভিত্তিত তেলৰ উৎপাদন আৰম্ভ হৈছিল। তিনিচুকীয়া জিলাৰ ডিগবৈত অইলৰ সংগ্ৰহালয়, দ্বিতীয় বিশ্বযুদ্ধৰ সৈন্যৰ সমাধিস্থল, বহু দেশী বিদেশী পৰ্যটকৰ আকৰ্ষণৰ কেন্দ্ৰবিন্দু। ইয়াৰ উপৰি ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যান, জীৱনৰীয়া ঘোঁৰা আৰু দেওহাঁহৰ বাবে বিখ্যাত। এই জিলাতে আছে ভেড়াজান বৰাজান পদুমণি অভয়াৰণ্য আৰু এই অভয়াৰণ্য গিবনৰ বাবে বিখ্যাত। দিহিংপাটকাই অভয়াৰণ্য এই জিলাতে অৱস্থিত, য'ত গিবন, বাঘ, হাতী, নাহৰ ফুটুকি বাঘ, ধনেশ আদি বন্যপ্ৰাণীৰ সমাহাৰ দেখা যায়। শদিয়াৰ কুণ্ডিল নগৰত ভগৱান শ্ৰীকৃষ্ণৰ পত্নী ৰুক্মিণীৰ জন্মস্থান আছিল বুলি লোকবিশ্বাস আছে। তাৰোপৰি শদিয়াতে বুৰঞ্জী প্ৰসিদ্ধ শদিয়া কোৱা গোহাঁইৰ বাসস্থান বুলি প্ৰবাদ আছে। তিনিচুকীয়া চহৰৰ পৰা 9 কিলোমিটাৰ দূৰত্বত বৰডুবিত আছে বিখ্যাত টিলিঙা মন্দিৰ। এই মন্দিৰত টিলিঙা বান্ধিলে মনোকামনা পূৰ্ণ হয় বুলি জনবিশ্বাস আছে। তিনিচুকীয়া জিলাত উত্তৰ পূব ৰেলৱেৰ হেৰিটেজ মিউজিয়াম, দ্বিতীয় বিশ্বযুদ্ধৰ সময়ত নিৰ্মাণ কৰা ষ্টীল ৰেল পথ, বৰ্তমান যাক লিডু পথ বুলিও জনাজাত। চাহ জনগোষ্ঠী আহোম, মৰাণ, মটক, কছাৰী, চুতীয়া, চিংফো, নেপালী, টাইফাকে, নক্তে আদি নানা জনগোষ্ঠীৰ মিলনভূমি তিনিচুকীয়া জিলাৰ বৰ্তমানৰ আকৰ্ষণৰ কেন্দ্ৰবিন্দু হৈ পৰিছে ঢলা শদিয়া দলং, যিখন দলং এছিয়াৰ ভিতৰতে দ্বিতীয় আৰু ভাৰতৰ ভিতৰতে প্ৰথমখন দীৰ্ঘতম দলং। এই দলংখনৰ নাম ৰখা হৈছে ডক্টৰ ভূপেন হাজৰিকা সেতু, যি নাম চিৰদিনলৈ যাৱতীযুগীয়া হৈ ৰ'ব।